চাওঁতে চাওঁতে নিচেই ওচৰ পালেহি বৰদিন আৰু খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ বৰদিনক লৈ এতিয়া উত্তপ্ত পৰিৱেশ ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে উত্তৰ গুৱাহাটীতো আৰু উত্তৰ গুৱাহাটীতো এনেদৰে গীৰ্জাসমূহ সজাই পৰাই তোলা হৈছে। যিহেতু উত্তৰ গুৱাহাটীত তিনিটাকৈ গীৰ্জা আছে, সৰুবাঁকা, মাজবাঁকাৰ বৰবাঁকা আৰু বৰ্তমান মই উপস্থিত আছোঁ বৰবাঁকাত আৰু বৰবাঁকাত এনেধৰণে খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে গীৰ্জাঘৰ আৰু প্ৰত্যেকৰ ঘৰে ঘৰে খুব সুন্দৰকৈ সজোৱা হৈছে আৰু লগতে পিঠা পনাৰো ব্যৱস্থা কৰা হৈছে যিটো অতিথিসকলক আদৰা হ'ব। আৰু মই ইয়াত দেখুৱাই আছোঁ উত্তৰ গুৱাহাটী বৰবাঁকাৰ পৰা পথৰ দুই কাষে এনেধৰণে খুব সুন্দৰকৈ সজোৱা হৈছে আৰু যিহেতু তেওঁলোকৰ এটা প্ৰাণৰ উৎসৱ, যিহেতু তেওঁলোকৰ এটা খুব আনন্দৰ উৎসৱ, বছৰৰ এটা দিনত এই উৎসৱ যিহেতু তেওঁলোকৰ ওচৰলৈ আহে, গতিকে তেওঁলোকে প্ৰভু যীশুৰ আশীৰ্বাদ লোৱাৰ লগতে সকলোৱে হৈ প্ৰাৰ্থনা কৰে আৰু যেন আগন্তুক দিনবোৰ, আগন্তুক বৰ্ষটো খুব সুন্দৰ হয়। পোনে পোনে মই দেখুৱাবলৈ অনুৰোধ জনাম এয়া খুব সুন্দৰ বৰবাঁকাৰ গীৰ্জাঘৰ আৰু গীৰ্জাঘৰত এটা গীৰ্জা কৰা হ'ব আৰু এনেধৰণে ইয়াৰে যি পৰিচালনা সমিতি আছে গীৰ্জাৰ তেওঁলোকে সম্পূৰ্ণ প্ৰস্তুতি চলাইছে আৰু খুব সুন্দৰ গীৰ্জাঘৰ সজোৱা হৈছে আৰু ৰং বিৰঙি কৰি তোলা হৈছে আৰু পোনে পোনে আমি ইয়াৰে যিসকল লোক আছে গীৰ্জাৰ লগত জড়িত তেখেতসকলৰ পৰা পোনে পোনে জানিব বিচাৰিম কি ধৰণে এইবেলি বৰদিন উদযাপিত হ'ব। প্ৰথমতে মই সমগ্ৰ অসমবাসীক বৰবাঁকা বেপ্টিষ্ট মণ্ডলীৰ তৰফৰ পৰা বৰদিন আৰু নতুন বছৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এইবেলিও আমি বৰদিন কাৰ্যসূচী আৰম্ভ কৰিছোঁ আৰু ইতিমধ্যে আমাৰ কাৰ্যসূচীৰ যিখিনি কাম কাজ সম্পূৰ্ণ হৈ উঠিছে আৰু আমি আজি সন্ধিয়াৰ পৰা কাৰ্যসূচী থাকিব আৰু মাছনিহাও কাৰ্যসূচী থাকিব। তেনেকৈ 25 তাৰিখ ডিচেম্বৰ দিনৰ দিনাও আমাৰ কাৰ্যসূচী থাকিব। আমি সেয়েহে আমি ক'ব বিচাৰোঁ যিহেতু বৰদিন পবিত্ৰতা আৰু শান্তি হয়, সেইকাৰণে যীশুখ্ৰীষ্টই সমগ্ৰ মানৱ জাতিৰ কাৰণে এই ধৰালৈ শান্তি বিলাবলৈ আহিছে আৰু পাপৰ পৰা যেন উদ্ধাৰ পায়, এই পৰিত্ৰাণ পায়, সেইকাৰণে ধৰালৈ আহিছে। আৰু আমি বৰবাঁকা বেপ্টিষ্ট মণ্ডলীয়ে সমগ্ৰ বিশ্বৰ কাৰণে শান্তিৰে যাতে সকলোৱে জীৱন যাপন কৰিব পাৰে আৰু হত্যা হিংসা পৰিহাৰ কৰি যাতে শান্তিৰে থাকিব পাৰে, সেইটোৱে আমাৰ প্ৰাৰ্থনাৰ বিষয়। হয়, ধন্যবাদ। আৰু মই মোৰ সতীৰ্থক পোনে পোনে যে গীৰ্জাঘৰৰ ভিতৰলৈ যাবলৈ অনুৰোধ জনাম আৰু গীৰ্জাঘৰ এনেধৰণে খুব সুন্দৰকৈ সজোৱা হৈছে আৰু এয়া পোনে পোনে বৰবাঁকাৰ গীৰ্জাঘৰ দেখুৱাই থকা হৈছে আৰু খুব সুন্দৰ এটা পৰিৱেশ। আৰু লগতে আমি দেখুৱাম ইয়াতে চেল্ফি পইণ্টৰো ব্যৱস্থা কৰিছে, মোৰ সতীৰ্থই দেখুৱাব গীৰ্জাঘৰৰ বাহিৰত চেল্ফি পইণ্টৰো ব্যৱস্থা কৰা হৈছে আৰু সঁচাকৈয়ে উত্তৰ গুৱাহাটীৰ যি খ্ৰীষ্টান কমিউনিটিৰ যিসকল আছে ইয়াত এই বৃহৎ অঞ্চলটোত তিনিটাকৈ গীৰ্জাঘৰ আছে আৰু এই গীৰ্জাঘৰসমূহ এনেধৰণে সজাই পৰাই তোলা হৈছে। মোৰ সতীৰ্থই ইয়াৰ পোনে পোনে উত্তৰ গুৱাহাটী বৰবাঁকাৰ পৰা দেখুৱাই আছে আৰু বৰদিনক লৈ এতিয়া সকলোৱে উৎসাহী হৈ আছে আৰু যীশু বন্দনাৰে মুখৰিত হ'ব সেই বৰদিন আৰু যীশুৰ পৰা, ভগৱান যীশুৰ পৰা তেওঁলোকে আশীৰ্বাদ ল'ব যাতে মানৱ জাতিৰ কল্যাণ হয়, মানৱ জাতি পাপৰ পৰা মুক্ত হয়, তেনে আশা বুকুত লৈ প্ৰত্যেকেই গীৰ্জাত সমবেত হ'ব বৰদিনৰ দিনটোত আৰু প্ৰত্যেকেই বন ল'ব যাতে এখন সুন্দৰ পৃথিৱী, সুন্দৰ শান্তি সম্প্ৰীতিৰ পৃথিৱী হয়, তাৰেই কামনা কৰাৰ কাৰণে এতিয়া সকলোৱে প্ৰস্তুতি চলাইছে উত্তৰ গুৱাহাটী বৰবাঁকাত।